ব্যক্তিকেইগৰাকীৰ পৰা আমি এটা কথা জানিব বিচাৰো যে আমাৰ ফাৰ্ষ্ট খেল এইখনে লাগিব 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 আপোনালোকে ধৈৰ্য ধৰক ধৈৰ্য ধৰক লাগিব ধৈৰ্য ধৰক ব্যক্তিকেইগৰাকীৰ পৰা আমি এটা কথা জানিব বিচাৰো যে আমাৰ ফাৰ্ষ্ট খেল এইখনে লাগিব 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 আপোনালোকে ধৈৰ্য ধৰক ধৈৰ্য ধৰক লাগিব ধৈৰ্য ধৰক Once in a lifetime musical extravaganza. The one and only A.R. Rahman. Concert for Peace. 1st of February 2023. At ACA Stadium, Barsapara, Guwahati. Tickets now available on Book My Show and Paytm Insider.